Hey guys, welcome back to our channel. আশা কৰো সকলো সুস্থ আছে আৰু সুখী আছে। আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। আপোনালোকে যেনেকৈ জানে বা নাজানে মই অলপ চলপ আৰ্ট এণ্ড ক্ৰাফটৰ কাম কৰোঁ। তো আজিলৈকে আপোনালোকক তেনেকুৱা ভিডিঅ' দেখুওৱা নাই আৰু তেনেকুৱা এটি ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ ওলাইছোঁ আজি। চাওক কেনেকুৱা কি হয় আৰু পাৰিলে এটা দুটাকৈ এনেকুৱাকৈ ভিডিঅ' দি থাকিম। আৰু এইটো এটা পেলনীয়া বটল, মানে আমি ইভিনিং টাইমত আমুল কুলত খাইছিলোঁ আৰু এই বটলটোৰে কিবা এটা বনাওঁ, আপোনালোকে চাই থাকক। এইটো এটা খালী বটল হয় আৰু ইয়াত আমি অলপ গ্লু লগাই দিম, ফেব্ৰিক গ্লু হয়। ভালকৈ শুকোৱা নাই, শুকোৱাৰ পাছত ভালকৈ ধৰিব পাৰিম। এতিয়া শুকোৱা নাই, এনেকৈ ধৰিছোঁ আৰু বহুত কম সময়ৰ ভিতৰতে হৈ গ'ল, 5 মিনিটো নালাগে। আৰু এতিয়া এটা ফুল দি দিলোঁ ইয়াত। ইয়াত এটা এনেই ফুল দি দিছোঁ, ডেক'ৰেশ্যনৰ কাৰণে বেলেগ বেলেগ কালাৰৰ ফুল দিব পাৰে আপোনালোকে। ইয়াত 5 মিনিটৰ ভিতৰত আমাৰ পেলনীয়া এটা বটলেৰে খুব সুন্দৰ সজাবলৈ ধুনীয়াকৈ শ্ব'পিচ এটা ৰেডি হৈ গ'ল। তো ভিডিঅ'টি ভাল লাগিলে আপোনালোকে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যদিহে নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আজিলৈকে ইয়াতে সমাপ্ত। ধন্যবাদ।